জীবন সংগ্রামৰ কাহিনী বহুতো দেখিছে বহুত শুনিছে আজি আমি দেখুৱাম 70,000 মিত্ৰদেশ কথা দীপলালৰ জীৱন গাথা এটা দুটা নহয় 70,000 মিত্ৰদেহক পোষ্টমৰ্টম কৰা এজন ব্যক্তি প্ৰতিদিনে 5টা মিত্ৰদেহৰ পোষ্টমৰ্টম কৰে এইজন ব্যক্তিয়ে ব্যক্তি গৰাকীৰ নাম দীপলাল বাসফৰ নগাঁও ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত সুদীৰ্ঘ 34 বছৰে পোষ্টমৰ্টম কক্ষৰ সুইপাৰ হিচাপে নিয়োজিত হৈ আছে দীপলাল পোষ্টমৰ্টম কক্ষৰ মৃতদেহৰ লগত আছে দীপলালৰ সম্পৰ্ক 70,000 মৃতদেহ পোষ্টমৰ্টম কৰিছে এই 34টা বছৰত তেওঁৰ এই পেছাই কেতিয়াবা তেওঁক সপোনতো আমনি কৰে 1986 চনত ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত চাফাই কৰ্মী হিচাপে চাকৰি যোগদান কৰি পাছলৈ তেওঁ চিকিৎসালয়খনৰ মৰণোত্তৰ কক্ষত নিয়োজিত হয় দীপলালে মৃতদেহবোৰক কটা চিঙা কৰি নিদিলে চিকিৎসকসকলে মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন লিখিব নোৱাৰে দীপলাল অবিহনে চিকিৎসালয়খনত মৰণোত্তৰ সম্ভৱ নহয় কিন্তু দীপলালৰ শিশুৰ মৃতদেহ কটাৰ সময় বুকু কঁপি উঠে মই এই কাম কৰা একটি শিশুৰ পৰা কৰিছোঁ 70,000 মান হৈছে হিচাপত আমাৰ হিচাপত হাত মানে এই পৰিলে বাচ্চাবিলাক চাওঁতে কৰোঁতে কাম মানে কঁপনি উঠে হাতবিলাক কাটে বেয়া লাগে এতিয়া নাই তিনিমাহমান পিছত মানে ভাল হৈ গৈছে নিজে নিজে সপোন চপোন দেখিছোঁ তিনিমাহমান দেখিছোঁ এই ফাঁচিলা কেছ এইবিলাক গেলা গেলা কেছ আহে এইবিলাক চাওঁ ভয় লাগে তিনিমাহ পিছত যদি হৈছে তিনিমাহ পিছত মানে ভয়টো গুচি গ'ল আপুনি ইয়াত কিমান সময় থাকে হস্পিটেলত মই 8টাৰ পৰা আপোনাৰ 4:30লৈ টাইম আছে আমাৰ হেমেকি উঠে তেওঁ দুচকু কিন্তু উপায় নাই তেওঁৰ এয়া কৰ্তব্য তেওঁৰ এয়া জীৱন সংগ্ৰাম নগাঁৱৰ পৰা চিংকু শইকীয়াৰ ৰিপৰ্ট ইনচাইড এনি